মীরা বৰঠাকুৰ বাইদেউ, আমি কিছু মন্তব্য ল'ম। বাহিৰত বিশাল বেৰিকেড প্ৰায় 300 আৰক্ষী আমি দেখিছোঁ। অৱস্থান ধৰ্মঘট কি? মানুহৰ ঘৰ ডকাইত হ'লে প্ৰটেকশ্যন দিবলৈ পুলিচ নাই, ঘৰত মানুহক মাৰি থৈ যায় প্ৰটেকশ্যন দিবলৈ পুলিচ নাই, জোনমণি ৰাভাক তেনেকৈ হত্যা কৰা হ'ল ধৰিবলৈ পুলিচ নাই, আৰু কংগ্ৰেছ অফিচত ৰাজীৱ ভৱনত এটা প্ৰতিবাদ কাৰ্যসূচী কৰিবলৈ আহিছে, প্ৰতিবাদত ইয়াত গড়ে 4-5 জনকৈ পুলিচ বহাই থৈছে। এইখন কিমান ভয়াতুৰ চৰকাৰ হ'ব লাগিব! আমি এটা কথা কৈছোঁ, কা আগতেও মানা নাই, এতিয়াও মানা মানুহ, ভৱিষ্যতলৈও নামানো। সিদ্ধান্ত ৰাইজৰ, কা নামানিবৰ কাৰণে ৰাজনৈতিকভাৱে মতদান দিব লাগিব, কা সংসদত হয় আমি ওফৰাব পাৰিম। সেইকাৰণে ৰাইজক কৈছোঁ, ৰাজনৈতিকভাৱে আপোনালোকে সজাগ হওক, কা বাতিল কৰিবলগীয়া হ'লে আমি চৰকাৰ বদলি কৰিব লাগিব। এইখন হৈছে তানাচাহী চৰকাৰ, বসুন্ধৰাৰ জৰিয়তে গোটেই পাহাৰবিলাক তেওঁলোকে খালী কৰি দিলে। ইয়াত চকু পৰিছে অমিত শ্বাহ আৰু হিমন্ত বিশ্ব শৰ্মাৰ, অশোক সিংঘালৰ। গতিকে আমি এটা কথা কৈছোঁ, এটা জাতি তেতিয়া জীয়াই থাকিব জাতিৰ যেতিয়া ভাষা থাকিব। এওঁলোকে জাতিৰ ভাষাটোকে গলচেপা দিব বিচাৰিছে। গতিকে আমি সকলো ৰাইজক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, বহুত নাছিলে, যিসকলে নাচিছে হিমন্ত বিশ্ব শৰ্মাৰ আমাৰ ৰাজহৰ পইচাৰে আঁচনি লৈ পেলাই নাচিছে, তেওঁলোকক কৈছোঁ, এই নিৰ্বাচনত যদি বিজেপি আকৌ আহে, নাচিবলৈ ভৰিত আৰু জোৰ নাথাকিব, বস্তুৰ আকাশলংঘী দাম। গতিকে আপোনালোকক যিটো তানাচাহী কৰিছে তাৰ ঊৰ্ধত ৰাজনৈতিকভাৱে সজাগ হ'ব কাৰণে অসমৰ ৰাইজক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। এয়া আছিলে মীৰা বৰঠাকুৰ বাইদেউ, আৰু তেওঁ এটা কথাই কৈছে যে যি কি নহওক ইয়াৰ বিৰোধিতা কৰিবলৈ চৰকাৰ সলনি কৰিব লাগিব, আৰু সেই চৰকাৰ সলনি কৰাৰ দায়িত্ব ল'ব জনতাই, আৰু জনতাই চৰকাৰ সলনি কৰিব। আৰু এই মুহূৰ্তত কাৰ প্ৰতিলিপি দাহ কৰিবলৈ সাজু হৈছে, কাৰ প্ৰতিলিপি এই মুহূৰ্তত দাহ কৰিব আমি দেখুৱাইছোঁ, কাৰ প্ৰতিলিপি তেওঁলোকে লৈছে আৰু কাৰ প্ৰতিলিপি লৈ তেওঁলোকে সাজু হৈছে। এই স্থানতে তেওঁলোকে কাৰ প্ৰতিলিপি এই মুহূৰ্তত দাহ কৰিব আৰু সাজু হৈছে যি কংগ্ৰেছ কৰ্মীসকল, সেই কংগ্ৰেছ কৰ্মীসকল সাজু হৈছে। আৰু আমি এই মুহূৰ্তত দেখুৱাইছোঁ তেওঁলোকৰ যি অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী, এই অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী এই মুহূৰ্তত আমি দেখুৱাইছোঁ। বিভিন্ন সময়ত বিভিন্ন ঠাইত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই মুহূৰ্তত কাৰ প্ৰতিলিপি দাহ কৰিবলৈ সাজু হৈছে, আৰু আমি সেই দৃশ্য আমি আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ। প্ৰণতি ফুকন বাইদেউ আছে আৰু বিভিন্ন যিসকল কংগ্ৰেছ কৰ্মী, সেই কংগ্ৰেছ কৰ্মীসকল আছে আৰু কংগ্ৰেছ কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। প্ৰণতি ফুকন বাইদেউ আছে, প্ৰণতি ফুকন বাইদেউৰ সৈতেও আমি কিছু কথা পাতিবলৈ যত্ন কৰিম। বাইদেউ অকণমান আপোনাক বিচাৰিছোঁ, অকণমান আপোনাক এইফালে বিচাৰিছোঁ। প্ৰণতি ফুকন বাইদেউ আছে, আমি দেখিছোঁ প্ৰণতি ফুকন বাইদেউ যে বাহিৰত প্ৰায় 300 লোক এই মুহূৰ্তত আছে, আচলতে এখন এনেকুৱা এখন চৰকাৰ যদিও ৰাইজে ভোট দি জয়ী কৰিছিলে ৰাইজৰ উন্নয়নৰ কাৰণে, কিন্তু এটা দেখিছোঁ যে ৰাইজক তেওঁলোকে ডিঙিত গলচেপা দি, ৰাইজে মনে বিচৰা কথাটোৰ বাদ দি তেওঁলোকৰ আশা অভিয়ন্তি কেনেকৈ পূৰণ হয় তাৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিছে। আজি এনেকুৱা এখন আইন তেওঁলোকে অসমত জাপি দিছে যিখনৰ জৰিয়তে আমাৰ ভাষা সংস্কৃতি সকলো আমাৰ লাভ হ'ব। বা আজি অসমত আমাৰ প্ৰায় 42% যুৱক যুৱতী কৰ্মহীন হৈ আছে, চাকৰি দিব পৰা নাই, গৃহহীনক গৃহ দিব পৰা নাই, ভূমি পট্টা দিব পৰা নাই, এতিয়া আকৌ বাহিৰৰ পৰা মানুহ আনিছে আমাৰ ইয়াত জাপি দিবলৈ। গতিকে আমি কেতিয়াও কাম আনিব নোৱাৰোঁ, নিশ্চয় কাম নামানো। আৰু তেওঁলোকে এই মুহূৰ্তত বাহিৰলৈ যোৱাৰ চেষ্টা কৰিছে, পাৰ্থ বাহিৰত যিহেতু বিশাল আৰক্ষী বাহিনী এই মুহূৰ্তত সাজু হৈ আছে, গতিকে তেওঁলোকে এই মুহূৰ্তত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আছে আৰু দেৱব্ৰত শইকীয়া এই মুহূৰ্তত তেওঁৰ সৈতে শতাধিক কংগ্ৰেছ কৰ্মী আহিছে আৰু তেওঁলোকে কাৰ প্ৰতিলিপি দাহ কৰিব। সমান্তৰালকৈ তেওঁলোকে অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচীৰ পৰা বাহিৰলৈ ওলাই অহা পৰিলক্ষিত হৈছে আৰু সন্মুখত সাজু হৈ আছে এই মুহূৰ্তত আৰক্ষী, শতাধিক আৰক্ষী সাজু হৈ আছে। আৰু ইয়াত দেখা পাইছে আপোনালোকে মোৰ সতীৰ্থ ময়ূৰ আছে আৰু তেওঁলোকে এই মুহূৰ্তত বাহিৰলৈ যোৱাৰ চেষ্টা কৰিছে, যিকোনো পৰিস্থিতিতেই উত্তপ্ত হ'ব পাৰে ৰাজীৱ ভৱনৰ পৰিস্থিতি, যিহেতু বাহিৰত সাজু হৈ আছে শ শ আৰক্ষী CRPF আৰু এই মুহূৰ্তত তেওঁলোকে নো কা শীৰ্ষক ধ্বনিৰে বাহিৰলৈ ওলাই অহা পৰিলক্ষিত হৈছে। মোৰ সতীৰ্থ ময়ূৰ আছে, কাৰ প্ৰতিলিপি তেওঁলোকে এই মুহূৰ্তত দাহ কৰিছে, তেওঁলোকে জুই লগাই দিছে কাৰ প্ৰতিলিপিত, আৰু প্ৰণতি ফুকনৰ হাতত আমি দেখিবলৈ পাইছোঁ সেয়া কাৰ প্ৰতিলিপি, দেৱব্ৰত শইকীয়াই সেই কাৰ প্ৰতিলিপি দাহ কৰিছে। ৰাজীৱ ভৱনৰ সন্মুখ ভাগৰ দৃশ্য আমি দেখিছোঁ, যিকোনো মুহূৰ্ততে হয়তো পৰিস্থিতি উত্তাল হ'ব পাৰে, তেওঁলোকে এই মুহূৰ্তত বাহিৰলৈ অহাৰ যোজা কৰিছে আৰু বাহিৰত প্ৰায় 300 আৰক্ষী এই মুহূৰ্তত সাজু হৈ আছে, আৰক্ষী অৰ্ধশতাধিক বাহিনী মোতায়েন কৰা হৈছে আৰু সমান্তৰালকৈ দেখা পোৱা গৈছে ভিতৰত কাৰ প্ৰতিলিপি দাহ কৰিছে। অৱস্থান ধৰ্মঘটৰ পৰা গৈ তেওঁলোকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে, আমি সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ এই মুহূৰ্তত।
কালি সন্ধিয়ার পৰা এনে ধৰণৰ প্ৰতিবাদ সমগ্র রাজ্য জুৰি।